স্বাধীনতাৰ 75 বছৰৰ পাছতো উন্নয়নে ঢুকি নোপোৱা বোকাখাট সমষ্টিৰ এখন গাঁও। চৰকাৰৰ সকলো আঁচনিৰ পৰা বঞ্চিত এই গাঁওখন। বোকাখাট সমষ্টিৰ দীফলু পথাৰৰ ডেৰগঞা পামৰ ৰাইজ আজি যমৰ যন্ত্ৰণাত সময় পাৰ কৰিবলগীয়া হৈছে। বাট পথ, স্বাস্থ্য, পানী যোগান, চৰকাৰী আৱাস, অনাময়, এই আঁচনিবিলাকৰ কেৱল নামহে শুনিছে গাঁওখনৰ ৰাইজে। বাৰে বাৰে এইখন গাঁৱৰ ৰাইজে এই সমস্যাৰ বিষয়ে স্থানীয় বিধায়ক তথা মন্ত্ৰী অতুল বৰাক জনাই আহিছে যদিও আজিকো প্ৰতি কোনো ধৰণৰ সুফল লাভ কৰা নাই। কেৱল নিৰ্বাচনৰ সময়ত ভোট ভিক্ষাৰ সময়তহে অতুল বৰাক এই গাঁওখনত দেখা যায়। কিন্তু এইবাৰ গাঁওবাসী ক্ষুব্ধ। গাঁৱৰ ৰাইজৰ মন্তব্য, এইবাৰ কৰ্মফল ভুগিব লাগিব অতুল বৰাই। ইতিমধ্যে গাঁৱৰ এই 150 পৰিয়ালে সিদ্ধান্ত লৈছে যে অতুল বৰাৰ দিন এইখন গাঁৱত কলি গৈছে। এজন কেবিনেট মিনিষ্টাৰৰ সমষ্টিতে স্বাধীনতাৰ 75 বছৰৰ পিছতো যদি এনে এখন গাঁও থাকে, তেন্তে হয়তো সেইখন গাঁও অসমৰ ভিতৰতে প্ৰথম, যিখন গাঁৱত বিশুদ্ধ খোৱা পানী, চিকিৎসা সেৱা, ৰাস্তা ঘাটৰ সমস্যাই আজিও ৰাইজক জুৰুলা কৰি আহিছে। যাতায়াত ব্যৱস্থা অত্যন্ত শোচনীয় হোৱাৰ বাবে দুৰ্গম অঞ্চলটোলৈ সততে যাব নোৱাৰে স্বাস্থ্যকৰ্মীৰ লগতে স্বাস্থ্য বিভাগৰ বাহন, যাৰ বাবে জৰুৰীকালীন সময়ত সমস্যাৰ সন্মুখীন হোৱাৰ লগতে চিকিৎসাৰ অভাৱত ৰোগী মৃত্যুৰ মুখত পৰাৰ ঘটনা বহুবাৰ সংঘটিত হৈ আহিছে এই অঞ্চলটোত। তাৰোপৰি পথৰ দুৰৱস্থাৰ বাবে স্কুল কলেজলৈ যোৱা ছাত্ৰ ছাত্ৰীয়ে বহু সমস্যাৰ সন্মুখীন হৈ আহিছে। স্থানীয় ৰাইজে পথটো মেৰামতি কৰিবৰ বাবে আবেদন নিবেদন কৰাৰ পাছতো কেবিনেট মন্ত্ৰী অতুল বৰাই কোনো ধৰণৰ গুৰুত্ব নিদিয়াৰ অভিযোগ উঠিছে। জৰাজীৰ্ণ পথটোৰে স্কুল কলেজৰ ছাত্ৰ ছাত্ৰী, ৰোগী কোনো যাব নোৱাৰা এক অৱস্থা। ইয়াৰ বাবে স্বাভাৱিকতে এতিয়া খুব উজাৰিছে ৰাইজে। যদিহে সময় থাকোঁতেই স্থানীয় বিধায়ক তথা মন্ত্ৰী অতুল বৰাই এই গাঁওখনৰ কোনো উন্নয়নৰ চিন্তা নকৰে, তেন্তে অনাগত দিনত হয়তো এই গাঁওবাসী অতুল বৰাৰ বাবে বুমেৰাং স্বৰূপ হ'ব পাৰে। ইয়াততো এতিয়া আমি চিধা চিধিকে ক'বলৈ হ'লে আমাৰ অসম চৰকাৰে এই গাঁওখনক মাহিয়াই চকুৱে চোৱাটোৱেই সত্য। যিহেতু এই অঞ্চলটোত আজিলৈকে জিৰ'টেক হোৱা নাই, মানে চৰকাৰী আঁচনিটো বাদ দিয়ক, জিৰ'টেকে হোৱা নাই। আৰু বিভাগীয় অফিচত এই আবেদন নিবেদন কৰাৰ পিছতে আৰু কোনো ফলশ্ৰুতি আমি লাভ কৰা নাই। সেইবাবে আপোনালোকৰ চেনেলৰ যোগেদি আমি জনাওঁ যে এই দীফলুপথাৰ গাঁৱৰ ডেগেয়া পামৰ গাঁওখন বা দীফলুপথাৰ এৰিয়া যিসকল চৰকাৰী আঁচনিৰ পৰা বঞ্চিত, বিভাগীয় মন্ত্ৰী মহোদয়ে যেন এই অঞ্চলৰ ব্যক্তিসকলক সা সুবিধা দি পেলাই উপকৃত কৰিব বুলি অনুৰোধ জনাওঁ। চাৰিওফালে উন্নয়ন হৈ আছে বুলি TV-CV একদম পূৰা মানে ফটাঢোলটো বজাই থাকে, আমিতো সেইবিলাক দেখি আছোঁ। ইয়াত কি উন্নয়ন হৈছে আপোনালোকে আজি চাওক, গোটেই ৰাস্তাটো মানুহ খোজকাঢ়িব নোৱাৰে। ইয়াৰ পৰা আপোনাৰ 1 কিলোমিটাৰ 1.5 কিলোমিটাৰ মানুহ নাও লৈ পেলাই অহা যোৱা কৰিব লাগে। আজি এই স্বাধীনতা 75 বছৰ পিছতো এনেকুৱা গাঁও অসমত আছে এতিয়াও, তাকো এজন কেবিনেট মিনিষ্টাৰ থকা জেগা দেই এইডোখৰ বোকাখাট। গতিকে মিনিষ্টাৰ মহোদয় এইবিলাকলৈ আহিব লাগে, ভোটৰ সময়ত আহিলে নহয় আৰু, অকল এই সময়ত ৰাইজ কেনেকৈ আছে, কি দুৰ্দশাত আছে, এইবিলাক আহি পেলাই মন্ত্ৰীজনে আহি পেলাই চালে ভাল। পীযুষ দাস, লোকেল 18, কাজিৰঙা।